মোৰ নাম শ্ৰী দিনবন্ধু কৈবৰত দিনবন্ধু কৈবৰত কোন ঘৰ মোৰ ঘৰ এহেন গদিৰা বুলি কয় এ কুমাৰিকাটাৰ অসৰত কি হৈছিল আজি আজি মানে কি হল আমি মই আৰু মই দুজনী মানে কি মোৰ তাৰ লগত আহিছিলে তেখেতে মানে কি আমি দুয়ো শ্বপিং কৰিলোঁ বিশাল মাৰ্কেটত শ্বপিং কৰিলোঁ তাৰপিছত সেইফালে আমি এনে একপাক মানে কি ফুৰিব গ'লোঁ ফুৰি পেলাই আমি বাইদেউহঁতৰ ঘৰত যোৱা কথা আছিল তাই ক'লে কি মানে কি আমাৰ দুয়োৰে মানে কি ভোক লাগোঁতে তাৰপিছত সেইখন মানে ৰেষ্টুৰেণ্টখনক এই পাৰাডিচিয়ান ৰেষ্টুৰেণ্ট ধাবা এণ্ড ৰেষ্টুৰেণ্ট সেইখনত খাব সোমালোঁ আৰু সোমাওঁতে তেওঁলোকৰ মানে কি পাৰ্কিঙত গাড়ীখন আমি ৰখালোঁ আৰু গাড়ীখনত মই ডিচলক কৰিলোঁ আৰু হেণ্ডেল লকো কৰিলোঁ তাৰপিছত যেতিয়া আমি বহিলোঁ তেতিয়া মানে কি এই বস্তু মানে কি দিয়াতে বহুত দেৰি হৈ গ'ল মোটামুটি 45 মিনিটমান কৰিলে বস্তু দেৰি হ'ল তেতিয়া যেতিয়া বস্তু দিয়াত দেৰি হ'ল তেতিয়া মানে কি মই এবাৰ মানে কি মোৰ অলপ সন্দেহ হ'ল সন্দেহ হোৱাতে মই মানে কি এবাৰ বাইকখন চাব গ'লোঁ আৰু তেতিয়া যেতিয়া মানে কি বাইকখন তেতিয়া আছে যেতিয়া আমি মানে কি বস্তুখিনি যিমানখিনি আমাৰ খোৱাতে টাইম লাগিছে তাৰপিছত যেতিয়া আমি বিলটো দি পেলাই যেতিয়া মানে কি মই বাইকখন ল'ব পাৰোঁ তেতিয়া মানে কি বাইকখন নাই আৰু বাইকখনৰ মানে কি ডিষ্ট্ৰকটো মানে কি ভঙা আছে তাত কি বাইক আছিল মোৰ পালচাৰ 220 নম্বৰটো জানা নেকি নম্বৰটো বাইকখনৰ বাইকখন নম্বৰ AS01EX3704 কি সন্দেহ কৰা তুমি মোৰ সন্দেহ মানে কি তাতে এখন ওচৰৰ দোকানো আছে আৰু ইমানবিলাক মানুহ আছে আৰু আমি ইমান দিন দুপৰতে 1টামান বজাত বাইক এখন মানে কি তাৰ পৰা যে নোহোৱা হ'ব সেইটো মই ভবাই নাছিলোঁ আৰু হয়তো মানে কি মই এইটোৱে সন্দেহ কৰোঁ যেতিয়া বস্তু মানে দিয়াত দেৰি কৰিলে তেতিয়া মোৰ মানে মনত সন্দেহ উপজিলে আৰু মই এইটোৱে যাতে মানে তাত যাই পেলাই যে তদন্ত কৰে সেইটোৱে মই মানে বিচাৰোঁ মানে বহুত কষ্ট কৰি বাইকখন লৈছিলোঁ আৰু বাইকখনৰ মই ল'ব বেছি হোৱা নাই মাত্ৰ 6 মাহ হ'ল বাইকখন লোৱাৰ এনে হোটেলৰ কাৰোবাৰ ওপৰত সন্দেহ আছে নেকি বা হোটেল জড়িত থাকিব পাৰে নেকি সেইটোৱে মোৰ মানে কি সন্দেহ হয় যে মানে কি তেওঁলোকৰ পাৰ্কিঙত বাইক এখন মানে কি তেওঁলোকৰ ল'ৰাও থাকে ইমান জল্দি কেনেকৈ বাইকখন নোহোৱা হ'ব পাৰে সেইটোৱে মই সন্দেহ কৰোঁ CCTV নাই নেকি তেওঁলোকৰ CCTV কেমেৰা নাই যেতিয়া মই সুধিলোঁ CCTV ফুটেজ আছে নেকি তেওঁলোকৰ ফুটেজ নাই